কালি মজিন্দাৰ বুলা কি হয় আপুনি দীপক মজিন্দাৰ মই দীপক মজিন্দাৰ ভাই বুলি তেওঁলোকৰ বিয়া হোৱা কিমান দিন হৈছিলে বিয়া হৈ 18 এপ্ৰিলত হৈছে বিয়া তাৰপৰা কেনেকুৱা ধৰণৰ বিয়া আছে চুৰ কৰি আনিছিলে সামাজিক চুৰ কৰি আনিছিল তাৰপৰা চুৰ কৰি আনিলে তাৰপৰা আমাৰ ইয়াত ধৰক আমাৰ সমাজখনো বেলেগ তেহেঁতৰ সমাজখনো বেলেগ আমি হৈছোঁ ব্ৰাহ্মণ সম্প্ৰদায় তাৰপৰা আমি অলপ কেইদিনমান থকাৰ পিছত আমাৰ নিজৰ সম্প্ৰদায় আনিবলৈ আমাৰ মানে লগুণ ল'ব লাগিব লগুণ চগুণ লৈ আমাৰ নিয়ম চুলি তুলি খুৰাই আমাৰ লগুণ চগুণ লৈ মানে উঠাৰ মানে হোম দিনত লগুণ ল'লে লগুণ লৈ ৰাতি হোম চোম কৰি উঠা হ'ল উঠা হ'ল মানে কি হ'ল আমাৰ আকৌ ৰাইজে লগ নিদিয়ে ৰাইজে নলিলে নিলে সেইটো গ'ল গৈ পিনে আকৌ যোৱাটো দেওবাৰত মানে তাই অসুবিধা হ'ল কাৰণে আমি দুদিনমান গেপ কৰি দিবলগীয়া হ'ল যোৱাটো দেওবাৰ আমি গোসাঁই মাতি উঠাৰণি হৈ আমি সমাজলৈ গৈছিলোঁ বয়স কিমান হৈছে যিজন বিয়া পাতিছে দীপক মজুমদাৰ বয়স কিমান বয়সটো মানে মোক বোৱাৰীকে মই পটককৈ ক'ব নোৱাৰি মই ছোৱালীগৰাকী পঢ়ি আছিলে নি ছোৱালীগৰাকী তাই কোৱামতে পঢ়ি আছিলোঁ বুলি কৈছিলে কেনেকুৱা পাইছিলে আপুনি মোৰ পৰাতো ঠিকেই পাইছিলোঁ মই ধৰক আহিছে প্ৰথমতে থাকিলে মোৰ লগতে কৰি মেলি থাকে মিলামিচা ঠিকে আছে মিলামিচা ঠিকে আছে সেইটো ঘৰত কেলে আছিলে সেইটো ঘৰত মানে মা হৈছে আজি 12 বছৰ অসুখীয়া আমাৰ মোক ন ছোৱালীতে আনিছোঁ সেইটো ঘৰত মানে মানে এওঁ মানে কি ঘৰ বনাই এনেকৈ মোক ন ছোৱালীয়ে এটা পাইছেহি তাৰপৰা মা মানে একোকে কৰিব নোৱাৰে তাত এতিয়া ডাঙৰ ধৰি ধৰি এনেকৈ খোজকাঢ়ে তাৰপৰা সেইফালে সেই দানবিলাকত যেতিয়া দেখা আছে সেই দানবিলাকত ধৰি ধৰি খোজকাঢ়ে তাতো অকলে থাকিব নোৱাৰে মা সেইকাৰণে দাদা আছিলে দাদাৰ লগত মানে প্ৰথম ছোৱালী আনি পেলাইনি দাদাই তাতে ভৰাইছে তেখেতে যে ছুইচাইড কৰিলে তাৰ বিষয়ে আপুনি কি ক'ব বিচাৰে মই তাৰ বিষয়ে মই সঠিককৈ নাজানিম মানে কি হ'ল এতিয়া খাই বৈ তেওঁলোকে সদায় জিৰাই তেওঁলোকৰ নিজৰ ৰুম আছে এনেকৈ যায়গৈ মোৰ ইয়াত ধৰক 3টামান বজাত মই ভাত খাওঁ মানুহজন আহে তেহেঁতে মানে সোনকালে খায় খাই বৈ ধৰক খুৱাইগৈ আৰু তাৰপৰা হৈয়া মানে সেইডোখৰ কাম বন কৰি মানে অঁতৰাই সেইডোখৰত মানে সিহঁতি সোমাইগৈ সিহঁতি আগেই খায় মাহঁতৰ দেউতাহঁতক মানে দাদাহঁতক আগেই দিওঁ মোৰ মানুহজন আহে দোকানৰ পৰা ধৰক 3টা আঢ়ৈটা 3টামান বাজে তাৰপৰা 3টামান বজাত আমি ভাত পানী খাই এইফালে মই জীয়াওঁ সিহঁতিও জীয়াই সেই সময়ত মানে কি কৰিছে মই নাজানো তেওঁলোকৰ মাজত আগতে কিবা কাজিয়া সৃষ্টি হৈছিলে নি এতিয়া মোটামুটি ভিতৰত মানে কিবা আছিলে যদিও ধৰক মইতো ক'ব নোৱাৰোঁ ওচৰতে থাকে নেকি কিবা হুলস্থুল হুলস্থুল তেনেকৈ মানে গণপান হ'লে দুটা এনেকৈ পাত আছে ভিতৰি ভিতৰি লাগে যদিওতো ক'ব নোৱাৰোঁ ভিতৰি যদি কিবা থাকে এতিয়া বাহিৰত দেখাখিনিহে ক'ব পাৰি কালি ডেড বডিৰ লগত কোন কোন গৈছিলে ডেড বডিৰ লগত মোৰ মানে তেওঁ নিজৰ মানুহজন গৈছিলে তাৰপৰা মানুহজন মানে ডেড বডিৰ লগতে গৈছে গাড়ীখনত যিখন তাৰপৰা জয়সাগৰ মেডিকেলৰ পৰা আহিছে তাৰপৰা সেই গাড়ীখনৰ লগত গৈছে তাৰপৰা আমাৰ এওঁৰ লগৰ এজন আৰু দাদা মানে পিছত গৈছে পুলিচ মানে পুলিচো লগতে গৈছে মই মানে মোৰ ল'ৰাটো অকণমানি নহয় খুব মানে ভয় কৰা দেখি পেলাহেনি মেছেজ বাইদেউ ক'লে মানে আপুনি অকণমান আঁতৰি দিয়ক ই মানে খুব চিঞৰবাখৰ কৰিলে নাই মই এতিয়া এই কথা কথা কৰিলে মোৰ বাইদেউ ক'লে তুমি অকণমান আঁতৰি দিয়া মই কেনেকৈ গম পালে কোনে খবৰ দিলে খবৰ মানে খুব মই আছিলোঁ ইয়াত মোৰ ঘৰ যে ইয়াতো তাৰপৰা তেওঁলোকে মানে খুব চিঞৰবাখৰ কৰিছে যিজন মানুহজনে তেওঁ মানে মানে বৰজনাই অই খাই দিলে তাত খুব মানে চিঞৰবাখৰ কৰিছে আহি পেলাহেনি সোমাই আহি পেলাহেনি তাৰপৰা এনেকৈ চিঞৰবাখৰ কৰিলে থাকে মই মানে কি হ'ল চিঞৰবাখৰ কৰিলত মই ওলাই গৈছোঁ ইমান চিঞৰবাখৰ কৰিছে খাই দিলে এজনীয়ে তেজ খাই দিলে কৈছেহি তাৰপৰা মই ওলাই গৈ সেই পিছফালে আমাৰ বাৰাণ্ডা আছে বাৰাণ্ডাৰ পৰা চাইছোঁ মায়ে মোক কৈছে মায়ে মানে বহি থকা যে মায়ে কৈছে এনেই কি কৰিলে চাচোন বোলে মোক ক'লে এনেকৈ কৈছে মায়ে কৈছে চাগে মই বোলো তাৰপৰা দীপক মানে বজনাজনে কৈছে যে এই বোলে ওলমি দিলে নহয় বোলে বজনাজনে ক'লে সেয়া তেওঁলোকৰ মাকৰ ঘৰ কোনোবা মানুহ আহিছিলে নাই মিতিৰ কুটুম আগৰ প্ৰথমতে আহিছিলে কিন্তু আমাৰ আকৌ ৰিলেশ্যন মানে উঠা সমাজখনৰ বোলা কথা এটা আছে নে সেই কথাটোৰ কাৰণে মানে সমাজখনৰ ভিতৰত আমি মানে সোমোৱাৰ ভিতৰত অহা নাই সামাজিকভাৱে হোৱা নাই সামাজিকভাৱে নাই হোৱা খালি আম খাইছিলে নেকি মই সিমানটো বিশেষ গম নাপাওঁ মানে মোৰ ইয়াত এডোখৰত মই ইয়াত ব্যস্ত থাকোঁ ল'ৰা লৈ ব্যস্ত থাকোঁ তাৰপৰা খোৱা বোৱা ৰান্ধনি মানে পাকঘৰ মোৰ তাৰপৰা তাই মানে পাকঘৰ ৰান্ধনিটো নাই লোৱা দেওবাৰে লৈ এওঁ দেখিছিলে চাগে মই নাই দেখা মানে ইয়াত ধৰা গোটেই মানুহবোৰ গোট খাইছে নে গোট খাই এটা বোলে এইজনী ছোৱালী আনিব নোলাইছিলে নে এনেকুৱা তেনেকুৱা ঘৰত কৈছে এই ককায়েকেইটাও বোলে আগত ছুইচাইড কৰিছে ককায়েকটোৱে বোলে ছুইচাইড কৰিছে এইজনী ছোৱালী আনিবই নালাগে নহয় বোলে ধ্বংস হ'বলৈ এনেকৈ মানে পাতি থকা শুনিছোঁ সিমান্ত আৰু ৰাতি গোটেই মানুহৰ মাজতহে আৰু ধৰক তাত যেতিয়াই মানুহ গোট খালেহি সেই মানুহৰ মাজত হাতত ইয়াত চিন আছে তাই বোলে আগত বোলে ছুইচাইড কৰিব লোৱা মানুহক কোৱাহে শুনিছোঁ এতিয়াও যদি যায় আপোনালোকে চাব পাৰিব একদম এইডোখৰ পৰা এইডোখৰলৈকে আছে বোলে তাই ঘৰত মোৰ ইয়ালৈ নাই আমাৰ ইয়ালৈ নাইতো এমাহে হৈছে আমি মানে আমাৰ লগত ইমান মিটিয়ে নাইতো সেইখন সমাজৰ আমাৰতো সম্পূৰ্ণ বেলেগ
আমি তো ঘর মানুহ কাকো চিনি নাপাওঁ, আনিলতহে তাইক মানে গম পাইছোঁ যে